গতিকে বিজেপি যোৱাৰ কোনো প্ৰশ্নই নাই। গতিকে মই অন ৰেকৰ্ড কৈছোঁ, মই না বিজেপিক অতীতত কেতিয়াবা সমৰ্থন কৰিছোঁ, না বৰ্তমান কৰোঁ, না ভৱিষ্যতে মই বিজেপিক সমৰ্থন কৰিম। গতিকে বিজেপিত যোৱাৰ কোনো প্ৰশ্নই নাই। পলটাটোহে হ'বলৈ গৈ আছে। আপোনালোকে চাব যে অতি শীঘ্ৰেই পুৰণা বিজেপিৰ একাংশ আৰু আপোনাৰ বিজেপিৰ প্ৰাক্তন সাংসদ বিধায়কে ধৰি বহুতেই কংগ্ৰেছ দলত যোগদান কৰিব। নমস্কাৰ, এনবি নিউজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যি অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত এটা বিষয় চৰ্চা হৈ আছে, বিধায়কক লৈ। আচলতে কংগ্ৰেছৰ বিধায়ক অমিত কলহ যাত্ৰাত তেওঁলোকে যোগদান কৰাৰ বাবে বা তেওঁলোক তালৈ যোৱাৰ বাবে অসমত এতিয়া সৰ্বত্ৰে চৰ্চা লাভ কৰিছে। কিন্তু তেওঁলোক সঁচাকৈ তেওঁলোকে বিজেপিৰ লগত আছে নেকি, যাৰ বাবে সেই যাত্ৰাত আচলতে তেওঁলোক গৈছিলে, এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে অসমৰ প্ৰেক্ষাপটত, অসমৰ ৰাজনীতিত। তাৰ লগত যিহেতু সেই যাত্ৰাত যোৱা এজন বিধায়ক আমাৰ লগত আছে, তেওঁক পোনে পোনে আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ। দাদা, আপোনাক স্বাগতম জনাইছোঁ এন বি নিউজলৈ। এন বি নিউজলৈ ধন্যবাদ। কি ক'ব আপোনালোক, আচলতে এই গোটেই বিষয়বস্তুটো আপোনাৰ বিজেপিৰ ছাপৰ্টত গৈছিলে নেকি? নাই নাই নাই, তাৰমানে যিসকলে উন্নয়নৰ লগত জড়িত, মই এগৰাকী বিষয়া আছিলোঁ আৰু 5 বছৰমান মই পঞ্চায়তত কামো কৰিছোঁ, মানে ডি আৰ ডি এত, মানে ডিষ্ট্ৰিক্ট ৰুৰেল ডেভেলপমেণ্ট এজেঞ্চি যে আছিল তাতে কামো কৰিছোঁ। তাতে কি হয়, 2 অক্টোবৰ তাৰিখে এই বহুত আগৰ পৰাই গান্ধীজীৰ জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি পেলাই গাঁও সভা পাতে। তাতে দুটাকেই এজেণ্ডা থাকে, এটা হৈছে গান্ধী জয়ন্তীৰ পালন কৰা, আনটো হৈছে সেইখন জিপিৰ জিপিডিপি মানে গাঁও পঞ্চায়তৰ ডেভেলপমেণ্ট প্লান, উন্নয়নৰ আঁচনিসমূহ প্ৰস্তুত কৰা হয়। কিন্তু এইবেলি যিহেতু আজাদী কা অমৃত মহোৎসৱ চলি আছে, তো চৰকাৰে এটা কাম কৰিলে কি, কলযাত্ৰাৰ প্ৰগ্ৰামটো সেই 2 তাৰিখতে পেলাই দিলে। আৰু সেইকাৰণে 3টা এজেণ্ডা হ'ল, বেলেগ বছৰত 2টা থাকে, এইবছৰ 3টা এজেণ্ডা হ'ল। এটা হ'ল গান্ধী জয়ন্তী উদযাপন, এটা হ'ল অমৃত কলযাত্ৰাৰ মানে জিপি লেভেলত যিটো যাত্ৰা হৈছে তাৰ সমাপন কাৰ্য অনুষ্ঠানৰ, আৰু 3 নম্বৰ হ'ল কি, জিপিখনৰ ডেভেলপমেণ্ট প্লান তৈয়াৰ কৰা। তো মই 2টা জিপিত গৈছোঁ। মোক একচুৱেলি জিলা প্ৰশাসনে অনুৰোধ কৰিছিল 3টা জিপিত যোৱাৰ কাৰণে, কিন্তু 1টা জিপিত অলপ মই বায়াছো কৰিছোঁ, এজিপিৰ কাৰণে মই নগ'লোঁ। 2টা জিপিত মই গ'লোঁ কোন ক'ত, 1টা জিপিৰ জিপি প্ৰেচিডেণ্টগৰাকী ব্লক কংগ্ৰেছৰ সভাপতি, তেওঁ বাৰে বাৰে ফোন কৰিলে যে ছাৰ আপোনাৰ পৰিচয় ভালে লাগিছে, আপুনি আমাৰ জিপিলৈ আহক, আমি আঁচনিবিলাক আপোনাৰ লগত আলাপ আলোচনা কৰি ধৰিব পাৰিলে ভাল লাগিব। তেতিয়া মই ঠিক তেনেকৈ সেইটো জিপিত গ'লোঁ। আন এটা জিপিত গ'লোঁ মই, সেই জিপিৰ সভাপতিগৰাকী নিৰ্দলীয় হিচাপে নিৰ্বাচিত হৈছিলোঁ, তেওঁক মই বিধায়ক হৈয়ে কংগ্ৰেছত যোগদান কৰালোঁ। আৰু তেওঁক মই কথা এটা দিলোঁ যে পৰৱৰ্তী সময়ত যেতিয়া জিপিৰ প্লানবিলাক হ'ব, মই তোমাক সহযোগ কৰি তোমাৰ জিপিখনৰ উন্নয়নৰ কাৰণে মই সহযোগিতা কৰিম। এই 2টা জিপিত মই গ'লোঁ আৰু প্ৰগ্ৰামটো সম্পূৰ্ণভাৱে চৰকাৰী প্ৰগ্ৰাম। এই দুটা প্ৰগ্ৰামৰ মাজত 3 নম্বৰ প্ৰগ্ৰামটো আহি গ'ল কি, কলযাত্ৰাৰ কথাটো। তো গতিকে কলযাত্ৰাটোও চৰকাৰী প্ৰগ্ৰাম, কিন্তু ইফালে একাংশ মিডিয়াই প্ৰচাৰ চলাইছে যে এইটো বিজেপিৰ প্ৰগ্ৰাম। আমি গৈছোঁ চৰকাৰী প্ৰগ্ৰাম এটেণ্ড কৰাৰ কাৰণে, জিলা পৰিষদৰ জিলা প্ৰশাসনৰ অনুৰোধ ৰক্ষা কৰি, পঞ্চায়ত সভাপতি দুগৰাকীৰ অনুৰোধ ৰক্ষা কৰি গৈছোঁ। গৈ পেলাই আমি এতিয়া অলপ বিতৰ্কৰ সৃষ্টি হৈছে কথাখিনি। তো গতিকে মইতো একো বিতৰ্কৰ মনোভাৱ লৈয়ে যোৱা নাই। তাতে যেনে গতানুগতিক বহুত বছৰৰ পৰা চলি যিটো আহি আছে যে 2 অক্টোবৰত গাঁও সভা হয়, তাত যাব লাগে, আৰু এই কথাখিনি সকলো সৰ্বসাধাৰণ কৰ্মীও গম নাপায়। আপুনি এতিয়া বিজেপিত জইন কৰিব নেকি, এই কথাটো খুব চৰ্চা হৈ আছে, যিহেতু যিকেইজন বিধায়ক গৈছিলে আচলতে তেওঁলোকে বিজেপিত জইন কৰিব নেকি, তাৰ এটা কুচকাবাজ নেকি, আৰম্ভণি নেকি? মই আপোনাক এটা কথা কওঁ, এইটোতো ধৰক মিডিয়াত কৈ আছোঁ ৰাজহুৱা হিচাপে, আৰু এইটোতো বহুত দিনলৈকে মই জীয়াই থকালৈকে বা তাৰপিছতো এই ৰেকৰ্ডখিনি থাকিব। গতিকে মই অন ৰেকৰ্ড কৈছোঁ, মই না বিজেপিক অতীতত কেতিয়াবা সমৰ্থন কৰিছোঁ, না বৰ্তমান কৰোঁ, না ভৱিষ্যতে মই বিজেপিক সমৰ্থন কৰিম। গতিকে বিজেপিত যোৱাৰ কোনো প্ৰশ্নই নাই, কথাটো ক্লিয়াৰ।
এইটো দ্বিতীয় কথা আপনার যেটু হেৰি আজির তারিখ যদি আপনি রাজনৈতিকভাবে চায় যেটু ইন্ডিয়া এলায়েন্স গঠন হল সেই ইন্ডিয়া এলায়েন্স গঠন হওয়ার পিছত রাইজর যেটু গোটেই ভারতবর্ষ জুড়ি যেটু ইন্ডিয়া এলায়েন্সে সঁহারি লাভ করেছে তার প্রতি দেখা পাই পেলায় বিজেপির কোন সকল মানে ধরক কবলে গেলে পোলাপ বকি আছে এটা তেওঁলোকৰ মানে দিক বিদিক হেরাই পেলাইছে যে ইন্ডিয়া এয়ারলাইন্স তো আহি আছে কংগ্রেসের নেতৃত্বত সরকার গঠন হয়ে আছে গতি তেওঁলোকে দিকভ্রান্ত করার কারণে সর্বসাধারণ রাইজক বিভিন্ন সময় বিভিন্ন গুজব উলিয়াই দিয়ে তো আমি বিজেপিত যাওয়ার কোনো সম্ভাবনা নাই এতিয়াও নাই ভবিষ্যতেও না থাকে কিন্তু এটা কথা মন্ত্রী পীযুষ হাজরিকায় কৈছিলে কংগ্রেসত এনেকুৱা কোনো নাই তেওঁলোকৰ যি মন যায় তাকে করব তেওঁলোকে শূন্য হব আসলে এই আরম্ভণিটা এনে ধরনের হয়েছে নাকি কংগ্রেসের বিজেপিলে অহার চিন্তা চর্চা চলিছে আরম্ভণি আপনার তো এই কথাবিলাক চিন্তাত পেলাইছে যে ইন্ডিয়া এয়ারলাইন্স তো শাসনত আহি আছে গোটেই ভারতবর্ষ রাইজে তো ইন্ডিয়া এয়ারলাইন্সত আকোয়ালি লৈছে গতি যদি আর ইন্ডিয়ান এয়ারলাইন্সের নেতৃত্বত কোন আছে কংগ্রেস আছে গতি কংগ্রেসের মানে মাজত যে কিবা তেওঁলোকে খেলিমেলি সৃষ্টি করব পারে যদি কংগ্রেসের মাজত তেতিয়াহলে রাইজর মাজত একটা ভুল বার্তা যাব সেই কারণে তেওঁলোকের একটা অপচেষ্টা কোনো কংগ্রেসই নাহে বরঞ্চ এই ইন্ডিয়া এয়ারলাইন্সের সাকসেসে কক বা তেওঁলোকের অপকাশনে কক তার প্রতি বিতুশুদ্ধ হয়ে পেলাই পুরোনা বিজেপি যখন অরিজিনাল বিজেপি তেওঁলোকের একাংশ প্রাক্তন বিধায়ক প্রাক্তন সাংসদ সকল এতিয়া কংগ্রেস দলত আহার কারণে বিভিন্ন প্রকারে যোগাযোগ স্থাপন করে আছে তেওঁলোকৰ মানে ভুল মানে পীযুষ হাজরিকা ডাঙরিয়া ভুল ভাবি আছে ওলোটাটোহে হবলৈ গৈ আছে আপোনালোকে চাব যে অতি শীঘ্রেই বিজেপি পুরানা বিজেপির একাংশ আৰু আপনার বিজেপির প্রাক্তন সাংসদ বিধায়ক ধরে বহুতেই কংগ্রেস দলত যোগদান করব কোন কোন এনে আপোনালোকে নাম কব পাৰিব নেকি কোন কোন আহিব আপোনালোকে জানে যে রাজনীতিত এটা সিক্রেসি মানে গোপনীয়তা একটা রাজনীতির একটা নীতির মাজত পড়ে গতি এই পর্যায়ত আমি গোপন কথাটা মিডিয়াত কব নোৱাৰো আপনাদের চাক্ষুষ প্রমাণ দেখা পাব অতি শীঘ্রই হবলৈ গৈ আছে এনবি নিউজ সহজ সরল ভাষাত নবভারতের কথা